কিবা একশন ল'ব বুলি ভয় পায়, তাতটো তেওঁলোকে নকয়। বিৰোধী দলৰ অফিচৰ কাৰ্যালয়ৰ সন্মুখত আহি প্ৰতিবাদ কৰিবলৈ অহাটো কোনো বীৰত্বৰ পৰিচয় নহয়। এই কথাটো আমাৰ কালি ৰাতিও আমাৰ মিটিং আছে, এইটো আমাৰ আলোচনা হ'ব, আমি এইটো সিদ্ধান্ত লোৱা হ'ব। কিন্তু মই ভাবোঁ কালি আমাৰ মিটিঙত যি সিদ্ধান্ত শেষ হ'ব, কিন্তু মই ভাবোঁ যে তেওঁলোকে যিহেতু AJPয়ে আজমল চাহাবৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে, ঠিক আছে, তেখেতে ভুল স্বীকাৰ কৰি উঠাই লৈছে, এইটো আইনে কি কৰে কৰিব। কিন্তু এতিয়ালৈকে আমি দেখিছোঁ তেওঁলোকে বিজেপিৰ মন্ত্ৰীৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ মন্তব্য দিয়া নাই বা গোচৰ ৰুজু কৰা নাই। সেইখিনি শাসক তেওঁলোকে দেখুৱাওক যদি সঁচাকেই সৎ শাসক আছে।